কাটা বিগ ব্রেকিং নিউজ লৈ আহাৰ চেষ্টা কৰিছো কিয়নো সরকারি বিষয়ৰ ঘৰত সরকারি অভিযন্তাৰ ঘৰত দুৰ্নীতি নিবাৰক শাখাই অভিযান চলাইছিলৰ অভিযানৰ সময়ত চাওক তেওঁ 20000 টকাৰ উৎকুষ্ট লৈ হাতেলুতে ধৰা পৰিছিলে আৰু যেতিয়া অভিযান চলালে এইদৰে বিষয়া গৰাকী ঘৰত খমখমিয়া 500 টকীয়া নোটৰ বান্দিল উদ্ধাৰ হৈছে এতিয়া লৈকে 80 লাখ টকা উদ্ধাৰ কৰা হৈছে গুৱাহাটীত অভিযান চলি আছে আৰু এই সংখ্যা বৃদ্ধি পাব পাৰে পৰিমাণ বৃদ্ধি পাব পাৰে একাংশ সরকারি বিষয়াই কি পৰ্যায়ত দুৰ্নীতি কৰে এই বাতৰি চোৱাৰ পাছত আপুনিও আচৰিত হৈ পৰিব জনাই আছো টাইম এট বিগ ব্রেকিং এই মুহূৰ্তত ডাঙৰ খবৰ পুনৰ ঘুষ লৈ হাতেলুতে ধৰা পৰিছে সরকারি বিষয়া 20000 টকাৰ উৎকুষ্ট লৈছিলে এখন হোটেলত আৰু তাৰ পাছত এই বিষয়াগৰাকী ঘৰত 80 লাখ টকা নগদ ধন এতিয়ালৈকে উদ্ধাৰ হৈছে জনস্বাস্থ্য কাৰিকৰী বিভাগৰ অভিযন্তাগৰাকী টকা লৈছিলে উৎকুষ্ট লৈছিলে জয়ন্ত গোস্বামীক দুর্নীতি নিবারক শাখা এখন হোটেলৰ পৰা হাতেলুতে ধৰা পৰে আৰু তাৰ পাছত জনস্বাস্থ্য কাৰিকৰী বিভাগৰ এই অভিযন্তাগৰাকী ঘৰত যেতিয়া অভিযান চলালে তেতিয়া বৃহৎ পৰিমাণৰ ধন উদ্ধাৰ হৈছে 80 লাখ টকা এতিয়ালৈকে উদ্ধাৰ হৈছে আমি পুনে পুনে দৃশ্যাংগ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম যে কিমান সংখ্যক টকা উদ্ধাৰ হৈছে এক্সক্লুচিভ দৃশ্য এই মুহূৰ্তত দেখুৱাইছো এয়া চাওক আপোনালোকে দৃশ্যাংগ প্ৰত্যক্ষ কৰিছে এইসমূহ 500 টকীয়া অলপ এক্সপ'জাৰটো কমাই দিলে দৰ্শকে ভালকৈ দেখা পাব এয়া 500 টকীয়া থাকবিলাক বিচনাত থৈ দিয়া হৈছে ফ্ৰিজ কৰি দিয়ক অসুবিধাটো বেছি যিহেতু এটা ইফেক্ট দিয়া হৈছে ইফেক্টটো নালাগে এয়া আপুনি আপোনালোকক দেখুৱাইছোঁ এয়া চাওক কিমান 500 টকীয়া আছে চাওক 500 টকীয়া নোটৰ বান্দিল এইসমূহ 20000 টকাৰ উৎকুষ্ট লৈছিলে 20000 টকাৰ উৎকুষ্ট লোৱাৰ পাছত এইদৰে থাকে থাকে টকা উদ্ধাৰ হৈছে দুৰ্নীতি নিবাৰক শাখাই টকাবিলাক জব্দ কৰিছে ইয়াত 80 লাখ টকা এতিয়ালৈকে 80 লাখ টকা পাইছে অভিযান চলাৰ প্ৰায় এঘণ্টামান হৈছে 500 টকীয়া খমখমীয়া 500 টকীয়া নতুন বান্দিল ঘৰত উদ্ধাৰ হৈছে এগৰাকী চৰকাৰী বিষয়াৰ ঘৰত জয়ন্ত গোস্বামী PSC তেওঁ অভিযন্তা আছিলে 20000 টকাৰ উৎকুষ্ট লৈছিলে হেঙেৰাবাৰীত তেওঁ ঘৰ আৰু তাৰ পাছত চাওক আমি অচিভিঅটো আকৌ প্লে কৰিম কিমান টকা উদ্ধাৰ হৈছে চাওক এইসমূহ 500 টকীয়া উদ্ধাৰ হৈছে 500 টকীয়াৰ বান্দিল উদ্ধাৰ হৈছে 80 লাখ টকা বুলি জানিব পৰা গৈছে পৰিমাণ বৃদ্ধি হ'ব পাৰে আমি অন স্ক্ৰীন এই দৃশ্যাংগ দেখুৱাইছো তাৰপিছত আমি পোনপটীয়া সম্প্ৰচাৰটো যাম আৰু তেখেতৰ ফটোগ্ৰাফ যদি আছে এটা উইণ্ডত ফটোগ্ৰাফ দেখুৱাব লাগে টকা দেখুৱাব লাগে তেখেতৰ ঘৰ দেখুৱাব লাগে জয়ন্ত গোস্বামীৰ ঘৰ হেঙেৰাবাৰীত বৃহৎ অট্টালিকা আছে তেওঁ 20000 টকাৰ উৎকুষ্ট লৈছিলে তেতিয়া দুৰ্নীতি নিবাৰক শাখাই 20000 টকাৰ উৎকুষ্ট লওঁতে হাতেলুতে ধৰা পৰিছে আৰু এইগৰাকী হৈছে যিগৰাকী বিষয়া আমি দেখুৱাইছোঁ অভিযন্তা PSC বিভাগৰ তেখেতৰ ঘৰত কিমান টকা উদ্ধাৰ হৈছে চাওক 80 লাখ টকা এতিয়ালৈকে কেছত উদ্ধাৰ কৰা হৈছে অভিযান চলি আছে ইয়াতকৈও অধিক টকা উদ্ধাৰ হ'ব পাৰে একাংশ চৰকাৰী বিষয়াই কি পৰ্যায়ত দুৰ্নীতি কৰে এখন সৰু হোটেলত তেওঁ 20000 টকা লৈছিলে সেই ভিজুৱেলবিলাকো হয়তো আহি পৰিছে সেই হোটেলখনত 20000 টকা লওঁতে এয়া চাওক এই অকণমানি হোটেলখনত তেওঁ গৈছিলে 20000 টকাৰ উৎকুষ্ট লৈছিলে আৰু তেতিয়াই দুৰ্নীতি নিবাৰক শাখাই জয়ন্ত গোস্বামীক হাতেলুতে ধৰা পেলাই তাৰ পাছত তেখেতৰ ঘৰত অভিযান চলায় আৰু ঘৰত যেতিয়া অভিযান চলিছে এতিয়ালৈকে 80 লাখ টকা উদ্ধাৰ হৈছে 500 টকীয়া খমখমীয়া নোট ইয়াৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে কি পৰ্যায়ত দুৰ্নীতি কৰিছে দৃশ্য চাই আপোনালোকে অনুমান কৰিব পাৰিব আমি তেখেতৰ ঘৰৰ দৃশ্য পিছৰ পৰ্যায়ত দেখুৱাবলৈ চেষ্টা কৰিম পোনপটীয়া সম্প্ৰচাৰত যাবলৈ আমি অব্যাহত ৰাখিম অভিজিৎ আচাৰ্য আমাৰ লগত থাকিব পোনপটীয়া সম্প্ৰচাৰত আৰু অভিজিতৰ পৰা মই অধিক তথ্য লোৱাৰ চেষ্টা কৰিম তেখেতৰ বাসগৃহ দেখুৱাইছোঁ এয়া হৈছে জয়ন্ত গোস্বামীৰ বাসগৃহ য'ত বৰ্তমান সময়ত দুৰ্নীতি নিবাৰক শাখাৰ অভিযান চলাই আছে বিষয়াসকল উপস্থিত আছে অভিজিৎ আচাৰ্য মই আপোনাৰ কাষত আহিব বিচাৰিছোঁ ডাঙৰ খবৰ এগৰাকী PSC বিভাগৰ তেওঁ অভিযন্তা তেখেতৰ 20000 টকাৰ উৎকুষ্ট লৈছিলে এতিয়া 80 লাখ ওলাইছে সংখ্যা বৃদ্ধি পাব পাৰে অভিজিৎ অধিক তথ্য কি আছে আচক যিগৰাকী কাৰ্যবাহী অভিযন্তা আজি দিনটোত গ্ৰেপ্তাৰ হৈছে সেইগৰাকী কাৰ্যকাৰী অভিযন্তা আজিৰে পৰা প্ৰায় 6 মাহ পূৰ্বে তেওঁ সহকাৰী অভিযন্তাৰ পৰা তেওঁ পদোন্নতি লাভ কৰিছিলে 6 মাহ 8 মাহ পূৰ্বে আৰু এইগৰাকী বিষয়া যেতিয়া কাৰ্যবাহী অভিযন্তাৰ পদত চকীত গৈ বহে সেই সময়তে এইগৰাকী বিষয়া মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক শাখাৰ যি ভিজিলেন্সৰ দৃষ্টিত আছিলে অৰ্থাৎ ভিজিলেন্সৰ ৰাডাৰত তেওঁ আছিলে দীৰ্ঘদিন ধৰি মাৰ্চ মাহৰ পৰা বিগত আমি কওঁ যে মাৰ্চ এপ্ৰিল মে জুন চাৰিমাহ বিভিন্ন ঠিকাদাৰৰ পৰা তেওঁ বিভিন্ন ধৰণে বিভিন্ন কৌশলে নিজৰ যেতিয়া নতুন চকীত তেওঁ বহিছিলে নতুন চকীত বহাৰ লগে লগে তেওঁক লাখ লাখ টকা কোটি কোটি টকা তেওঁ সৰকাইছে ইতিমধ্যে বহু ধন তেওঁৰ একাউণ্টত তেওঁ জমা ৰাখিছে মাটি সম্পত্তিৰ গৰাকী তেওঁ হৈছে আৰু আজি 20000 টকা তেওঁ ল'ব গৈছিলে এগৰাকী ব্যক্তিৰ পৰা আৰু 20000 টকা ল'বলৈ গৈ কেঁচু খান্দোতে এতিয়া সাপ ওলাইছে হেঙেৰাবাৰী ঘৰত 80 লাখ টকা এই মুহূৰ্তত উদ্ধাৰ কৰিছে গডৰেজৰ পৰা বিচনাৰ পৰা মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক শাখাই এইখিনিতে জ্যোতিদীপ মই আপোনাক কথা ক'ব মই বিচাৰিছোঁ তেওঁ যিহেতু লখিমপুৰ ঘিলামৰাৰ বিষয়া
তারপরা হে অভিযন্তা গৰাকীয়ে জুয়াকালি দিনটো তেওঁ আৰু তেওঁ পত্নীৰ বিবাহ বার্ষিকী আছিলে হে বিবাহ বার্ষিকী অনুষ্ঠানত তেওঁ কালি দিনটোত অংশগ্রহণ কৰিছিলে অংশগ্রহণ কৰাৰ পাছত এখিনি লৈকে আমাৰ হাতত খবৰ আছে যে বিবাহ বার্ষিকীত খবৰ খৰচ হোৱা যেখিনি ধন সেইখিনি ধন তেওঁ পুনৰ যুগতাব বিচাৰিছিলে তাৰ পাছতে তেওঁ এই মুহূৰ্তত দুৰ্নীতি নিবাৰকৰ জালত পৰিছে আৰু আজি হেঙৰাবাৰীৰ এখন সৰু বিপণীত তেওঁ ঘৰৰ কাষতে এখন সৰু বিপণীত তেওঁ উৎকোচ ল'বলৈ গৈছিলে আৰু উৎকোচ ল'বলৈ গৈ এই মুহূৰ্তত হাতে লুটে গ্ৰেপ্তাৰ হৈছে আৰু টকাৰ যি বান্দিল সেই বান্দিল এই মুহূৰ্তত টাইম এটাৰ স্ক্ৰীণত দেখিছে জ্যোতিদীপ হয় অভিজিত মই আপোনাৰ পৰা জানিব বিচাৰিছোঁ হেঙৰাবাৰীৰ তেখেতৰ ঘৰত বৰ্তমান সময়ত অভিযান চলি আছে বিশ হাজাৰ টকাৰ উৎকোচ লৈছে এতিয়ালৈকে 80 লাখ পাইছে 500 টকীয়া খমখমীয়া নোট পাইছে ইয়াতকৈও কিন্তু অধিক টকা উদ্ধাৰ হ'ব পাৰে আৰু তেখেতৰ সম্পত্তিৰ তালিকাও কিন্তু বৃহৎ হ'ব পাৰে অভিযান কিদৰে চলিছে আৰু কিমান দৰি চলাৰ সম্ভাৱনা আছে জয়ন্ত গোস্বামীৰ ঘৰত অভিজিত চাওক জয়ন্ত গোস্বামী ছমাহ আত্মা পূৰ্বে তেওঁ পদোন্নতি লাভ কৰিছিলে আৰু পদোন্নতি লাভ কৰাৰ পিছত বিভিন্ন ঠিকাদাৰৰ পৰা নিজে দুষ্কাৰ্য সংঘটিত কৰি বিভিন্ন ঠিকাদাৰৰ পৰা ঠিকাৰ নামত তেওঁ ধন সংগ্ৰহ কৰিছিল আৰু সমগ্ৰ বিষয়টো মুখ্যমন্ত্ৰী কাৰ্যালয়ে হওক বা দুৰ্নীতি নিবাৰক শাখাই তেওঁ ৰাডাৰত ৰাখিছিল আৰু তেওঁ যিমানখিনি তেওঁ খাব পাৰে খাই থাকিবলৈ দিছিল আৰু খাই থাকিব দিয়াৰ যি পৰিণাম সেইখিনি পৰিণাম আজি তেওঁ নিজে লাভ কৰিছে আৰু 20,000 টকা আজি এগৰাকী ব্যক্তিৰ পৰা লৈছে আৰু ব্যক্তিৰ পৰা লওঁতে তেওঁক হাতে লুটে গ্ৰেপ্তাৰ কৰিছিলে সকলোখিনি তথ্য মুখ্যমন্ত্ৰী দুৰ্নীতি নিবাৰক শাখাৰ হাতত আছিলে আৰু গোটেইখিনি তথ্য সম্পূৰ্ণ তথ্য থকাৰ পাছতে তেওঁৰ বিৰুদ্ধে আজি অভিযান চলাইছিল আৰু অভিযানত হাতে লুটে গ্ৰেপ্তাৰ কৰিছিলে এইখিনিতে জ্যোতিদীপ মই আপোনাক এটা কথা ক'ব বিচাৰিছোঁ 80 লাখ টকা যিহেতু তেওঁৰ ঘৰৰ পৰা আজি নগদ কেৱল উদ্ধাৰ হৈছে গতিকে তেওঁৰ বেংক ডিটেইলছ আৰু তেওঁ পৰ্বতখম তেওঁ যি আচলতে সম্পত্তিৰ মালিক যি গুৱাহাটীৰ ঠায়ে ঠায়ে কেইবাটাও প্ৰান্তত গুৱাহাটীত তেওঁ মাটি ক্ৰয় কৰিছে ছমাহ পূৰ্বেও তেওঁ ক'ৰবাত গুৱাহাটীত মাটি ক্ৰয় কৰিছে ফ্লেট ক্ৰয় কৰিছে এইখিনি নিশ্চয়কৈ হয়তো জব্দ হ'ব আৰু এই সমগ্ৰ বিষয়টো তদন্ত অহাৰ পিছত হয়তো এইগৰাকী দুৰ্নীতিগ্ৰস্ত বিষয়াৰ ঘৰৰ পৰা আজি যিখিনি টকা উদ্ধাৰ হ'ল তাৰে 2x-3x আচলতে সম্পত্তিৰ মালিক তেওঁক দেখা পোৱা যাব পাৰে গোটেই বিষয়টো এই মুহূৰ্তলৈকে তদন্ত আওতাত চলিছে গতিকে তদন্তৰ পাছতে আমি ক'ব পাৰিম কিন্তু এই মুহূৰ্তলৈকে 80 লাখ টকা উদ্ধাৰ হৈছে আৰু মেচিন আনি টকা গণিব লগা হৈছে যোৱাকালি দিনটো তেওঁৰ বিবাহ বাৰ্ষিকী অনুষ্ঠান আছিলে আৰু আজি তেওঁ এই 20,000 টকা লৈ তেওঁ ইতিমধ্যে গ্ৰেপ্তাৰ হ'ব লগা হৈছে জ্যোতিদীপ হয় ধন্যবাদ জনাইছোঁ অভিজিত অভিষেক তথ্য জনোৱাৰ বাবে কিন্তু পুনৰবাৰ আমি জনাইছোঁ আমি দৃশ্যাংশ আপোনালোকক দেখুৱাই থাকিম দৃশ্য চাওক কিমান বৃহৎ পৰিমাণৰ ধন উদ্ধাৰ হৈছে 80 লাখ টকা কেছ উদ্ধাৰ কৰা হৈছে আমি এটা উইণ্ডত তেখেতৰ ঘৰটো দেখুৱাম এটা উইণ্ডত টকা দেখুৱাম এয়া চাওক এগৰাকী চৰকাৰী বিষয়া তেওঁ পি এছ চি বিভাগৰ অভিযন্তা জয়ন্ত গোস্বামী তেখেতৰ নাম 20,000 টকাৰ ঘোচ লৈছিলে হাতেলোতে ধৰিলে দুৰ্নীতি নিবাৰক শাখাই হয়তো ভবাই নাছিলে আৰু এয়া হৈছে তেখেতৰ অট্টালিকা যিটো ঘৰ সেই ঘৰটো কিন্তু এলাপেচা নহয় চাওক ঘৰত যেতিয়া গ'ল অভিযান চলালে ইমান বৃহৎ পৰিমাণৰ যেতিয়া কেছ দেখা পালে দুৰ্নীতি নিবাৰক শাখা আচৰিত হৈ পৰিছে জয়ন্ত গোস্বামী নামৰ পি এছ চিৰ অভিযন্তাগৰাকীৰ ঘৰত এই অভিযান বৰ্তমান সময়তো অব্যাহত আছে এতিয়ালৈকে 80 লাখ টকাৰ পৰিমাণ বৃদ্ধি হ'ব পাৰে কিন্তু এইদৰে দুৰ্নীতি চলাই আছে একাংশ বিষয়াই জনস্বাস্থ্য কাৰিকৰী বিভাগৰ তেওঁ অভিযন্তা আছিলে আৰু প্ৰশ্ন উত্থাপিত হৈছে কেৱল হেঙৰাবাৰীতেই তেখেতৰ সম্পত্তি আছে নে অসমৰ কোন প্ৰান্তত আছে ক'ত আছে আমি ঘৰটোৰ দৃশ্যাংশ আপোনালোকক দেখুৱাইছোঁ এয়া দেখিছে এয়া তেখেতৰ অট্টালিকা সদৃশ বাসগৃহ যিটো বাসগৃহ তেওঁ নিৰ্মাণ কৰিছে হেঙৰাবাৰীত আৰু এই বাসগৃহৰ পৰাই এই বৃহৎ পৰিমাণৰ ধনৰাশি জব্দ কৰা হৈছে এতিয়া তাত দুৰ্নীতি নিবাৰক শাখাৰ যিসকল বিষয়া তেওঁলোক তাত উপস্থিত আছে জয়ন্ত গোস্বামীৰ বাসগৃহত আৰু 20,000 টকাৰ উৎকোচ লৈছিলে এখন সৰু হোটেলত আৰু তেতিয়াই তেওঁক হাতেলোতে ধৰা পেলাই ঘোচ লোৱাটো এক প্ৰকাৰৰ স্বভাৱ বুলি জানিব পৰা গৈছে দীৰ্ঘ সময় ধৰি দুৰ্নীতি নিবাৰক শাখাৰ ৰাডাৰত তেওঁ আছিলে একাংশ চৰকাৰী বিষয়াই কি পৰ্যায়ত আজিৰ দিনতো দুৰ্নীতি কৰি আছে এই দৃশ্য দেখিলে আপোনালোকে গম পাব কিমান বৃহৎ সংখ্যক টকা চাওক খমখমীয়া 500 টকীয়াত বান্দিলে উদ্ধাৰ হৈছে মেচিন আনিবলগীয়া হৈছে বিচনাত থৈ দিয়া হৈছে আৰু এগৰাকী চৰকাৰী বিষয়াৰ বাসগৃহত এইসমূহ টকা এই বৃহৎ পৰিমাণৰ ধনৰাশি উদ্ধাৰ হৈছে আৰু আনটো ইণ্ডত দেখুৱাই আছোঁ এই যিখন হোটেল দেখিছে তৰ্জা বেৰ দিয়া সৰু এখন হোটেল তাত চাহ খাবলৈ যোৱাৰ নামত গৈ তাত ঘোচ লয় কোনেও কল্পনা কৰিব নোৱাৰে আৰু কাৰ্যালয়তো ঘোচ নলয় চাওক কিমান স্মাৰ্ট কিন্তু তেওঁৰ স্মাৰ্টনেছক এক প্ৰকাৰৰ অভাৰ স্মাৰ্টনেছলৈ পৰিণত হ'ল কিয়নো দুৰ্নীতি নিবাৰক শাখাই নজৰ ৰাখিছিলে আৰু তেওঁতকৈও কিন্তু দুৰ্নীতি নিবাৰক শাখা অধিক স্মাৰ্ট ওলালে আৰু তেতিয়াই ঘোচ লওঁতেই হাতে লোতে এই চৰকাৰী বিষয়াগৰাকীক গ্ৰেপ্তাৰ কৰিছে জয়ন্ত গোস্বামী নামৰ পি এইচ চিৰ যিগৰাকী অভিযন্তা আছিলে আৰু তেখেতৰ ঘৰত বৰ্তমানলৈকে 80 লাখ টকা
নগদ ধন উদ্ধার হৈছে ইয়াতকৈ অধিক পৰিমাণৰ টকা সম্পত্তি তালিকা আহি পৰিব পাৰে আৰু এই ঘটনাক লৈ এতিয়া ৰাজ্যজুৰি যথেষ্ট প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে আৰু জনতাই পুনৰবাৰ প্ৰশ্ন কৰিব জনতাক লুটি পুতি খোৱা একাংশ চৰকাৰী বিষয়াই কি পৰ্যায়ত দুৰ্নীতি কৰে এই ঘটনাই তাকেই পুনৰবাৰ প্ৰমাণ কৰিছে।